এজন বীর সৈনিকে মৃত্যুর পাছতো নিজৰ রেজিমেন্টক কেনেকৈ সহায় কৰিব পাৰে তাৰ উৎকৃষ্ট নিদৰ্শন হৈছে বদলুৰাম। এটা কি হয়তো আপোনালোকে সকলোৱে শুনিছে, বদলুৰাম কা বদন জমি কে নিচে হে তো হমে উসকা রাশন মিলতা হে। বদলুৰাম আছিল আসাম রেজিমেন্টৰ রাইফলমেন। ব্রিটিশ আর্মিৰ আসাম রেজিমেন্টৰ রাইফলমেন আৰু জাপানী সৈনিকৰ বিৰুদ্ধে যুঁজি মৃত্যু হৈছিল বদলুৰামৰ। কিন্তু বদলুৰামৰ মৃত্যুৰ পিছত সেই রেজিমেন্টৰ কোৱাটাৰ মাষ্টাৰ কন্দৰ্প ৰাজবংশীয়ে তেওঁৰ মৃত্যু হোৱাৰ ঘটনাটোৰ ওপৰত মানুহক জনোৱা নাছিল, যাৰ ফলশ্ৰুতিত বদলুৰামৰ নামত যিমান খাদ্য সামগ্ৰী আহিছিল সেইসমূহ তেওঁৰ নামতেই পঞ্জীয়ন হৈ আহি আছিল। যেতিয়া সেই ৰেজিমেণ্টটোক বেটেল অৱ কোহিমাত জাপানীজ আৰ্মীয়ে ঘেৰি ধৰিছিল, খাদ্য সামগ্ৰী অহা বন্ধ হৈ পৰিছিল। সেই সময়ত যিসমূহ অতিৰিক্ত খাদ্য সামগ্ৰী বদলুৰামৰ নামত আহিছিল সেই খাদ্যৰে ৰেজিমেণ্টটো ছাৰ্ভাইভ কৰিছিল। আৰু সেই লেজেণ্ড অফ বদলুৰামৰ কাহিনী ইয়াৰ পৰাই আৰম্ভ হৈছিল। মেজৰ এম টি প্ৰক্টৰে লিখিছিল গীতটো। বদলুৰাম কা বদন জমী কে নিচে হে তো হমে উসকা ৰাশন মিলতা হে। কালক্ৰমত এই গীতটো যথেষ্ট জনপ্ৰিয় হৈছিল। 77 সংখ্যক স্বাধীনতা দিবসৰ এই সময়ছোৱাত বদলুৰামৰ অৱদানক শ্ৰদ্ধা আৰু সন্মান জনাইছো।